নমস্কাৰ সকলোকে মৰম আৰু সম্ভাষণ জনাই মোৰ চেনেললৈ স্বাগতম জনালোঁ। আজি মানে সুন্দৰ এটা ব্লগ আপোনালোকলৈ আগবঢ়াইছোঁ। বহুতে সোধে দিনটোনো কি কৰে কি নকৰোঁ। বহুতে হয়তো জানে, বহুতে হয়তো নাজানে। তেওঁলোকে আজি ভিডিঅ'টো চাই গম পাব আৰু চাব আপোনালোকে প্ৰথম পৰা শেষলৈকে সকলোখিনি বুজি পাব। শেষত এটা সুন্দৰ কমেণ্ট কৰিব। আপোনালোকলৈ আজি মই আগবঢ়াইছোঁ এটা সুন্দৰ ব্লগ। বন্ধু বান্ধৱীসকল, মোৰ প্ৰতিটো ব্লগে ৰেচিপিৰ লগত জড়িত, সকলোৱে জানে। মানে আজি 3 দিন হ'ল কাৰিকৰজন নাই, সেয়েহে মই নিজে ৰন্ধা বঢ়া কৰিছোঁ। কিনো বনাবলৈ লৈছোঁ, কেনেধৰণে বনাইছোঁ সকলোখিনি আপোনালোকক দেখুৱাম। আৰু মূলা কোনে কোনে খালে বাৰু। আজি এদিনৰ আগত দিছিলোঁ মই ঢেৰুৱা শাক কেনেধৰণে ভাজোঁ মই, আৰু সেয়াও মোৰ ৰেষ্টুৰেণ্টৰ ৰেচিপিয়ে হয়। আজি মই মূলা ভাজিবলৈ লৈছোঁ। এতিয়া বৰ্তমান চফা কৰি আছোঁ। কোমোৰা, মাছ, ৰঙালাও বিভিন্ন ধৰণৰ বনাবলৈ লৈছোঁ। আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু শেষত কেনেকুৱা পাইছে সুন্দৰকৈ এটা কমেণ্ট কৰি জনাব মোক। এইফালে দালি বনাইছোঁ, ঔটেঙা দিছোঁ আজি দালিত। আনফালে ৰঙালাও দুটা আছিলে সৰু সৰু, সেইকেইটাও ভাজি ল'লোঁ। মূলা এয়া ভাজিবলৈ লৈছোঁ। এইফালে জলকীয়া পিঁয়াজ কাটিবলৈ দিছোঁ। যোগালী দেই এইবিলাক, অকণ অকণ দেখুৱাই দিছোঁ তেহঁতকো, সিহঁতি মোক মানে যোগালী কৰি দিয়ে। এয়া ৰঙালাও এনেধৰণে ভাজি ৰাখিলোঁ। আনফালে দালিত একদম ঔটেঙা দি সুন্দৰকৈ বনাইছোঁ। ঔটেঙা দি দালি বনালে সঁচাকৈয়ে ভাল লাগে। মাজে সময়ে যেতিয়া মই কাৰিকৰ পালটো মোৰ পৰে, তেতিয়া মই এনেধৰণে বনাওঁ। আৰু যিজন কাৰিকৰ এতিয়া বৰ্তমান নাই, ঘৰলৈ গৈছে, তেখেতেও অলপ বেলেগ ধৰণে বনায়। কিন্তু মই মানে যি বুজিছোঁ, মই যিদৰে বনাওঁ সকলো কাষ্টমাৰে ভাল পায় খায়। মই একেবাৰে গাঁৱলীয়া ছিষ্টেমত বনাওঁ। মই বৰ টাউনীয়া ষ্টাইল বনাব নাজানো। প্ৰতিটো ৰেচিপিয়ে মোৰ গাঁৱলীয়া টাইপতে হয়। এয়া হ'ল মূলা ভাজি। ইয়াত মই জলকীয়া দিছোঁ, পিঁয়াজ দিছোঁ আৰু হালধি আৰু নিমখ। কেনেকুৱা লাগিছে দেখিবলৈ জনাব। মূলা ভাজিখন এনেধৰণে বনালোঁ আজি। জলকীয়া, পিঁয়াজ, হালধি, নিমখ, বেলেগ মছলা একো দিয়া নাই। মূলা ভাজি এনেও খাই বহুত ভাল লাগে। নতুন নতুন মূলা ভাজি। নতুন নতুন মূলা ভাজি মানে কি বুজি পালে বাৰু? নতুনকৈ ওলাইছেহে মূলা, বেছিদিন হোৱাই নাই আমাৰ ফালে, সেয়েহে নতুন নতুন কৈ পাইছোঁ। আৰু এয়া বিভিন্ন ধৰণৰ বস্তু গোটাই লৈছোঁ। মাংস, মাছ এইখিনি বনালোঁ আৰু এইখিনি বনাবলৈ লৈছোঁ। এতিয়া তেলখিনি গৰম কৰি লৈছোঁ। আকৌ এবাৰ কৈছোঁ, এই গোটেই ৰেচিপিখিনি আমাৰ হোটেলৰ হয়। মই নিজৰ ঘৰত খাবলৈ বুলিও বনাইছোঁ, লগতে হোটেলো হয়। আমি মানে খোৱা বোৱা হোটেলতে কৰোঁ, কাৰণ ময়ে ৰান্ধোঁ যেতিয়া, আৰু লগতে খোৱা বোৱা কৰোঁ। আৰু এয়া গোটেইখিনি দেখুৱাই দিছোঁ, কি বনালোঁ, কি নাই বনোৱা। তিয়ঁহৰ চাটনি, মাছ ফ্ৰাই কৰিলোঁ। এইফালে মাংস হৈয়ে গ'ল। মাংসৰ কালাৰটো কেনেকুৱা লাগিছে বাৰু জনাবচোন। আৰু এটা বস্তু বনাবলৈ লৈছোঁ, কিনো বনাইছোঁ আপোনালোকে চাই থাককচোন।
আপোনালোকে মন কৰিলেনে মই তেলত পিঁয়াজ নিদিলোঁ, পিঁয়াজখিনি লগতে আছে, কোমোৰাৰ লগত একেলগে ভাজিছোঁ। এনেধৰণে খাই বহুত সোৱাদ লাগে, সেয়েহে এনেধৰণে ভাজিছোঁ। ইয়াত বিশেষ মছলা একো নিদিওঁ, হালধি, নিমখ, আদা, নহৰু, কেইটামান গোটা গোটা জলকীয়া দি দিছোঁ। খাই ভাল লাগিব ভাতৰ পাতত। এয়া পিঁয়াজ, কোমোৰা, জলকীয়া, হালধি, নিমখ সোৱাদ অনুসৰি দিছোঁ। সকলোখিনি এনেধৰণে ভাজি আছোঁ। তাৰপাছত কি কি যোগ কৰিম আপোনালোকে চাই থাককচোন। কোমোৰাখিনি সুন্দৰকৈ উতলিলে, সিজিলে, তাৰপিছত মাছখিনি যোগ কৰিলোঁ, লগতে অলপ দি দিলোঁ আদা আৰু নহৰু। কেনেকুৱা লাগিছে দেখিবলৈ চাওকচোন। বন্ধু বান্ধৱীসকল, এতিয়া কেইটা বাজিছে মোক এইটো মোবাইলৰ থ্ৰুৱেদি দেখাই দিব বিচাৰিছোঁ। এয়া সকলোখিনি কাম কৰি মেলি আজৰি হ'লোঁ। আজৰি হৈ এতিয়া ভাত খাবলৈ বহিছোঁ। এনেধৰণে সকলোখিনি গোটাই লৈছোঁ। অকণমান দেখুৱাইছোঁ আপোনালোকক। মাছ, কোমোৰা এই 4 পিচ লৈছোঁ মাত্ৰ, মূলা ভাজিছিলোঁ যে। এয়া দালি আৰু ঔটেঙা দি বনোৱা, এনেধৰণে ডাঠকৈ ৰাখি থৈছোঁ, অলপ খাম আৰু। এয়া হ'ল, এয়া দেখিছে নহয় ৰঙালাও, কেঁচা কেঁচা ৰঙালাও, পানী, নেমু ঢেৰ গোটাই লৈছোঁ। ইমান গৰম পৰিছে নহয়, সেয়েহে নেমু সৰহকৈ গোটাই লৈছোঁ। এতিয়া মই খাবলৈ লৈছোঁ। শেষত জনাবলৈ নেপাহৰিব আজি ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে। মই কিহত ভাত খাওঁ দেখিছে নাই, এইটো পুটুকা পুটুক পৰি গৈছেগৈ আৰু। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ সুন্দৰকৈ কমেণ্ট এটা কৰিব।